हेलो एवरीवन मुडुस प्रकारन दा ब्लॉग लई मनस्प्रति मुडु ए फुल एनर्जी थका कलके पुनरबार स्वागतम जनाइसु আজি ব্লগ টু আপনে স্টার্ট কইবি চাইছো আজি ব্লগ টু সরি এন্ডিং অর বিনা কাপুজুরে আজি ব্লগ টু স্টার্ট কইছো আজি ব্লগ টু স্পেশালিটি হইছে মই রহাত দি থকা মেকআপ ওয়ার্কশপৰ ওপৰত গুটে ব্লগ টু আমলকে তেনেকে দেখা পাবো কেনে ধৰণৰ মেকআপ শিকালো কি কইলো কি মাস্তি কইলো গুটেখিনি আছে ধুনিয়াকে বা ভণ্টিৰ লগত কেনেকে কই খাতিন পার কইলো হে গুটে ব্লগ মানে গোটেই ভিডিঅ'খিনি জইন কৰি আপোনালোকক আগবঢ়াইছোঁ গতিকে অকণো স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকক আৰু যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আমাৰ ভিডিঅ'বোৰ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব বাটনে কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব দেখিছে নহয় আজি আজি এই কিদিনতে মোৰ বা দিছে কিমান আপোন হৈ গৈছে তাকে দেখাবলৈ গৈ আছোঁ গতিকে চাই থাকক ভিডিঅ'টো কোনো স্কিপ নকৰে গুড মৰ্ণিং ফ্ৰেণ্ডছ ৰাইট নাও আই এম এট নাৰেঙ্গী তিনিআলি উইথ বেগ এণ্ড বেগেজ এণ্ড আমি আজি গৈ আছোঁ ৰহা একচুৱেলি তাত 7 days ৱৰ্কশ্বপ এটা আছে মেকআপত চ' তাতে আমি থাকিম এইকেইদিন চ' দেখুৱাই যাম কি কি পাৰোঁ কি কি কৰোঁ এতিয়া যাত্ৰা আৰম্ভ কৰিছোঁ মাৰ লগত মৰিগাঁৱলৈ ট্ৰেভেলাৰত গৈ আছোঁ যোৰাবাট পাইছোঁ আৰু ফাইনেলি মৰিগাঁও পালে মই স্কুটিৰে আহিলোঁ সঞ্জীৱে আৰু মাকে ফুৰি এইফালে চাই দিয়ক ফুৰি আৰু মই মানে সঞ্জীৱে আহি মৰিগাঁও পালে আৰু মৰিগাঁৱৰ আচিকক লগ পালোঁ নাৰ্ভি লগ পালোঁ এতিয়া মিঠাই দিছোঁ ফুৰি কিবাকিবি এটা কিনি দি গাড়ীত উঠাই পঠিয়াই দিওঁ সঞ্জীৱে মই ট্ৰলি লৈ এনেকৈ যাওঁ বিহুত যাই গৈছিলোঁ ট্ৰলি স্কুটিত উঠাই তেনেকৈ যাম আৰু এতিয়া আৰু ভিডিঅ' কৰিবলৈ সময় নাই তাত গৈ লগ পাই আমি একদম ৰহা পাই গ'লোহি ছোৱালী একদম এগালমান আছে মানুহে প্ৰথমেতো একদম পূৰা এক্সাইটেড ন শিকাব মেকআপ আৰু একো নাই ন' টেনশ্যন আগতে টিচিং কৰা অভ্যাস আছেও এনেই এজন দুজন প্ৰাইভেটকৈ শিকাটো বেলেগ হয় এতিয়া একেলগে ইমান বৰ ছোৱালী চ' সি নাৰ্ভাছ মাৰিছে হ'ব সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আৰু বাকী কাৰ্যসূচী মানুহে আগবঢ়ালে থেংক ইউ মোক এটা দেখিবলৈ কেনেকুৱা লাগিছে আই মিন চাপা চাপা লাগিছে চাগে কালি একদম ইয়াত অহাৰ পৰা চবেই পেকপেকাই আছে ইমান বোলে লেতেৰা লেতেৰা দেখিছে মানে দাড়িয়ে চুলিয়ে চ' একদম মানে ৰাতিপুৱা উঠিয়ে মানে চুলি কটাই আহিবলৈ বাধ্য আৰু এতিয়া গা পা ধুই ফ্ৰেছ হ'লেও মাছৰ তৰকাৰী খা মানে ভাতটো খাই দিলোঁ আৰু আজি ডে টু ছেকেণ্ড ডে চ' এতিয়া আমি মেকআপ ৱৰ্কশ্বপলৈ গৈ আছোঁ লগ পাইছোঁ আজি হৈছে ৱৰ্কশ্বপৰ 3rd day যোৱাকালি ভিডিঅ' কৰা নহ'লে এতিয়া ক্লাছ চলি আছে শেষ হ'ব আৰু 3 বাজি গৈছে দেখুৱাইছোঁ অকণমান একদম অপাৰেশ্যন থিয়েটাৰ এভৰিৱান আজি 5 নম্বৰ দিন আৰু আপোনালোকক মই ভিডিঅ' কৰিব পৰা নাই একদম বেয়া নাপাব সঞ্জীৱে যি পাৰে ভিডিঅ' দেখাই আছে প্ৰথমখিনি কি ভিডিঅ' দেখালে মোৰ একো আইডিয়া নাইকিয়া জাষ্ট মই গম পাওঁ যে কিবা কিবি ভিডিঅ' কৰি আছে ষ্টাৰ্টিঙৰ দিনা সেইখন বেনাৰখন য'ত লিখা আছে উল্টা চেল্ফি ভিডিঅ' কৰাৰ কাৰণে ধৰিব কাৰণে মুডুইজ মেক অভাৰ লিখা আছে 7 days মেকআপ ৱৰ্কশ্বপ গতিকে ইয়াত মই ষ্টুডেণ্টছসকলে ধুনীয়াকৈ মানে আৰু একদম নিজৰ নিচিনাকৈ শিকি আছোঁ গোটেইখিনি এটা জাষ্ট একদম মজাকৈ আৰু নিজৰ নিচিনাকৈ সম্পূৰ্ণ নিজৰ ভাই ভনী ভাই ককাইৰ দৰে আৰামত আমি শিকি আছোঁ আৰু আছে আৰু আজি বৰ্তমান হেয়াৰৰ প্ৰেক্টিচ কৰি আছে মই দেখাই আছোঁ আৰু আমাৰ প্ৰথমে দেখাইছে আমাৰ অৰ্গেনাইজাৰ আমাৰ বাল্যকালৰ বন্ধু সঞ্জয় জ্যোতি বৰা আৰু কি ক কেনেকুৱা লাগিলে ৱৰ্কশ্বপটো অৰ্গেনাইজ কৰি ক ভাল লাগিছে মোৰো ইয়াৰ অভিজ্ঞতা একো নাই বাকী তই কৰিছ আগবাঢ়ি যা ইমানেই থেংক ইউ আৰু এইফালে মই দেখাই আছোঁ প্ৰত্যেকৰে মনৰ অনুভৱ দেখাম মই এফালে লাহে লাহে কোন আছে আৰু অৰ্গেনাইজাৰ বহুত আছে কাৰ ওচৰত যাওঁ প্ৰথমে বাপলি বাপলি মাক চুলি কৰি আচলতে চুলি হেয়াৰ ষ্টাইল কৰি জোত জোত ভাঙি আছে বাপলি বা কেনেকুৱা লাগিছে কোৱা এক্সপিৰিয়েঞ্চ কেনেকুৱা মই শিকাব পাৰিছোঁ নে নাই শিকাব নোৱাৰিবনে
থ্যাংক ইউ সো মাচ এফালে আছে রুমা রুমা কি কেনে কি কেনে লাগিছে মানে ঘর প্র্যাকটিস করবে তো আর পারিবা দেখ অল দ্য বেস্ট আর এফালে আছে পনসি সঞ্জীব মুখ হেল্প কৰিছে গম পাইছে আমার টিকলি ভন্টি এজনী আছে লাইভ কি কি আছে কলেজৰ পৰা বাহিৰ পাইছে পনসি কেনে লাগিছে কোৱা এইফালে মৰমৰ বাইদেউ এজনী একদম গড় মাৰি পৰা ৰাতিপুৱা মানে ৰাতিপুৱা নহয় দুপৰীয়া এটা বজাত ক্লাছত আহি পাই যায় হেয়াৰ কৰি আছে একদম আমাৰ একদম এইফালে হেয়াৰ মজাকে পাফ কৰি আছে এফালে আছে অনিমা বা মজাকে কৰি আছে হেয়াৰ পাফটো পাইছাগে নাই ক্লিপ নাই একো নহয় ক্লিপ একো নাই মাৰ মাৰ আৰু আছে ন ক্লিপ দি দিম অবা এক্সপিৰিয়েঞ্চ কেনেকুৱা কোৱা কি কি কেনেকুৱা লাগিছে অঁ আৰু ডেফিনেটলি শিকি শেষ নহয় ন হেয়াৰ কৰা হৈ আছে আধা খুলিছে আধা নাই খোলা আৰু এইফালে ছোৱালীজনীৰ মূৰত মই আধা কৰিলোঁ আউট কাৰ্ল কৰি আছে এইটো আজি বিৰাট ট্ৰেণ্ডত আছে ন আউট কাৰ্ল চাওঁ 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 একদম কাৰ্ল কৰি আছে দীক্ষাবা একদম ৰহাৰ বহুত আগৰে চিনি পাওঁ কিন্তু মানে ইয়াত মাত বোল নাছিলে ৰহাৰে ছোৱালী গতিকে ইয়াত লগ পাই বিৰাট ভাল লাগে এনেকুৱা এক্সপিৰিয়েঞ্চ কেনেকুৱা কোৱা শ্বেয়াৰ কৰা থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ কোৱা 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 হাফ এন আৱাৰ বা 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 হ'ব মই দিম বাৰু মই ডেফিনেটলি দিম আমাৰ এজনী ভণ্টিক মই অলিম্পিকা বুলি মাতোঁ আচলতে আমাৰ কাজল প্ৰিয়াৰ অলিম্পিকাৰ সৈতে একেদেখে তাই অকণমান সেইকাৰণে অলিম্পিকা বুলি মাতোঁ অঁ নামটো কি আছিল তোমাৰ স্বৰ্ণিকা ডেকা ইজ মজা কি কি ভাল লাগিছে থেংক ইউ চ' মাছ আৰু ৰত্নাবা আছে ৰত্নাবা একদম লাজ কৰি আছে তুমিতো দেখি আছা ন অৰ্গেনাইজ কৰিছে ৰত্নাবা বাবলি বা আৰু সঞ্জয় মিলি অৰ্গেনাইজ কৰিছে ডেফিনেটলি বিৰাট ভাল লাগিছে ন ভাল লাগিছে ন মোৰ বিৰাট এক্সপিৰিয়েঞ্চটো কৈছোঁ ভাল লাগিছে থেংক ইউ চ' মাছ অঁ থেংক ইউ চ' মাছ মই বেনাৰখন আকৌ এবাৰ দেখাই দিছোঁ আমাৰ একদম চাহৰ পৰ্ব এইকেইদিন ডেইলি এনেকে চাহ খাই আছো আৰু গৰম গৰম অঁ নেকি এনেই মানে কি খায় ঘৰত স্পেচিয়েল থাকে আমাক কৈ লাভ নাই দেই ইমান বেছি খালে ফেটছ বাঢ়িব সেইকাৰণে ৱালখনো গ্ৰীণ আৰু ময়ো একদম গ্ৰীণকৈ হিপ পিন্ধি আছোঁ পূৰা লৈ যাম আৰু সদায় একদম ৱৰ্কশ্বপ কৰাৰ পাছত ভাগৰ লাগে ভোকো লাগে ইয়াতে আহি খাই আছোঁ খুব টেষ্টি ৰহাৰে আজি এক চাওঁ খাওঁ বুলি হেল্ল' এভৰিৱান গুড মৰ্ণিং মানে গুড আফটাৰনুনে হ'ল আজি 6 নম্বৰ দিন ৱৰ্কশ্বপৰ আৰু মই যাব ওলাইছোঁ ৱৰ্কশ্বপলৈ মই সঞ্জীৱ আও বেক চেক পৰিলে ভিডিঅ'টো অলৰেডি দীঘলীয়া হৈছে কাৰণ গোটেই ৱৰ্কশ্বপটো মিলাই দিছিলোঁ আৰু ইয়াৰ নেক্সট ভিডিঅ'ত আমি ৱৰ্কশ্বপৰ গোটেই মানুহখিনিয়ে আমি কি মানে ফূৰ্তি কৰিবলৈ গৈ আছোঁ সেইখিনি দেখিবলৈ পাব গতিকে চাই থাকিব মুডুজ ব্লগ এইখিনিতে ব্লগটো এণ্ড কৰিব লাগিব যদি ভাল পাইছে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব দেই চাই থাকিব মুডুজ ব্লগ আপোনালোকক নেক্সট ব্লগত লগ পাম লাভ ইউ